9টা থিয়েটাৰ হিৰো পাঠ গোৱা কোৰিওগ্ৰাফাৰ নিতুল পাঠক আৰু ত্ৰিদীপ ৰয় আমাৰ মাজত ৩৫ মাহে দৰমহা নোপোৱা এজন পেঞ্চা স্কুলৰ শিক্ষক আচলতে দৰমহা পোৱা নাছিল নহয় সেই বিকল্প চৰকাৰখনে দেউতাক দৰমহা দিব পৰা নাছিল সুন্দৰৰ নাই কোনো প্ৰয়োজন কোভিডৰ কাৰণে আমাৰ কাৰ্যসূচী বহুত কমি গৈছে কিন্তু তোমালোকৰ কাৰণে আজি ভাল খবৰ অসমৰ চহৰে নগৰে অভিনয় কৰি 9টা থিয়েটাৰ হিৰো পাঠ গোৱা কোৰিওগ্ৰাফাৰ নিতুল পাঠক আৰু ত্ৰিদীপ ৰয় আমাৰ মাজত উপস্থিত হৈছে আমি তেওঁলোক দুয়োগৰাকীকে বিদ্যালয়ৰ তৰফৰ পৰা আদৰণি জনাইছোঁ আৰু মই প্ৰথমতে কোৰিওগ্ৰাফাৰ নিতুল পাঠকক তেখেতৰ কোৰিওগ্ৰাফাৰ অভিনয় অংশবিশেষ কিছু অংশ আমাৰ ছাত্ৰ ছাত্ৰীক উৎসাহিত কৰিব পৰাকৈ অভিনয় কৰিবৰ কাৰণে আহ্বান জনাইছোঁ ধন্যবাদ নমস্কাৰ পোনপ্ৰথমে তিনিটা আহতগুৰি উচ্চ মাধ্যমিক বিদ্যালয়ৰ মূল ফালৰ পৰা শ্ৰদ্ধাৰ ৰমেন দুৱাৰা ছাৰ তেখেতক মই বহুত বহুত ধন্যবাদ জনাইছোঁ কাৰণ এনেকুৱা এখন পৰিৱেশত মই আজি আহি সৌভাগ্যৱান হৈছোঁ মই নিজকে সৌভাগ্যৱান বুলি ভাবিছোঁ যে আজি এনেকুৱা এখন বিদ্যালয় পাইছোঁ আজি এনেকুৱা দিনত এনেকুৱা বিদ্যালয় দেখিবলৈ পোৱা নাযায় মই চৰকাৰী স্কুলত পঢ়া
সৰুৰ পৰা মই হাইস্কুলটো চৰকাৰী স্কুলত পঢ়িছোঁ, কিন্তু এনেকুৱা আমাৰ পৰিৱেশ নাছিলে। আজি সঁচাকৈ মোক খুব ভাল লাগিছে যে চৰকাৰী স্কুল আজি এনেকুৱা হৈ আছে। অকল পঢ়াই নহয়, গোটেইখিনি আমি পাইছোঁ। হয়তো আমি সৰুৰ পৰা এইখিনি যদি পালোঁ হয়, আমি যিখিনি কৰিছোঁ তাতকৈ আৰু বহুত আগুৱাই যাব পাৰিলোঁ হয়, কিন্তু আমি সৰুৰ পৰা এইখিনি হয়তো নাপালোঁ। আৰু যদি কৰিব লগা হৈছে আমি বেলেগ স্কুলত গৈ কৰিব লগা হৈছে বা বেলেগকৈ শিকিব লগা হৈছে, কিন্তু ইয়াত মই যি ভাবিছোঁ ইয়াত গোটেইখিনি ইয়াতে শিকিব পৰা যায় বা শিকাইছে গোটেইখিনি, কিন্তু আমি আজিলৈকে এইখিনি পোৱা নাই। খুব ভাল লাগিছে মোৰ ইয়াত আহি, আৰু সেইকাৰণে তেখেতক মই বহুত বহুত ধন্যবাদ জনাইছোঁ। আৰু তাৰ লগতে শ্ৰদ্ধাৰ ছাৰ বাইদেউ শিক্ষাগুৰু তেখেতসকলেও মোৰ পৰা ধন্যবাদ জনাইছোঁ। আৰু মৰমৰ ভাইটি ভণ্টিসকলক তোমালোকৰ মোৰ মৰম যাচিছোঁ। এতিয়া কথাটো হ'ল কি, থিয়েটাৰ চাইছেনে নাই? কোনে কোনে চাইছে? মই প্ৰথমে মোৰ নিজৰ বায়'ডাটাখিনি দি দিলোঁ। মোৰ ঘৰ গীতানন্দ, বজালী ডিষ্ট্ৰিক্ট, আগতে বৰপেটা আছিলে, এতিয়া বজালী ডিষ্ট্ৰিক্ট হৈছে। মোৰ দেউতাৰ নাম শ্ৰী হিৰণ্য পাঠক, মাৰ নাম শ্ৰী বীণা পাঠক, থানা পাটাচাৰকুছি। মই প্ৰাইমাৰী স্কুল আমাৰ 15 নং বিচাৰকুছি প্ৰাথমিক বিদ্যালয় চৰকাৰী স্কুলৰ পৰা পঢ়িছোঁ। হাইস্কুল মই নিত্যানন্দ হাইস্কুলৰ পৰা পঢ়িছোঁ, আৰু মই হাই ছেকেণ্ডাৰী কৃষ্ণকান্ত সন্দিকৈৰ পৰা কৰিছোঁ, আমাৰ পাঠশালাৰে হয়। আৰু বাকী মই ডিগ্ৰী মই বজালী কলেজৰ পৰা কৰিছোঁ। তাৰপিছত মই ড্ৰামা শিকিব গ'লোঁ গুৱাহাটীত, ক্লাছ 2011 ড্ৰামা শিকিব গ'লোঁ স্কুল অফ ড্ৰামাত ড্ৰামা শিকি এলবাম কৰিছোঁ মই। মোৰ 18টা গান আছে, হয়তো কিছুমানে দেখিছে কিছুমানে দেখা নাই। টিভিত মাজে মাজে দিয়া আছিলে, বাজি আছিলে টিভিত। তাৰপিছত মোৰ থিয়েটাৰত এটা সুযোগ পালোঁ, থিয়েটাৰত আহিব লাগিব। থিয়েটাৰত আহিলোঁ, থিয়েটাৰত আহি আজি মই এইখিনি কৰিব পাৰিছোঁ। কি কৰিব পাৰোঁ নাজানো, শিকি আছোঁ মই। আৰু এইবছৰ মই শ্ৰদ্ধাৰ প্ৰাঞ্জিত ছাৰৰ পৰা বহুতখিনি শিকিব পাৰিছোঁ, তেখেতৰ পৰা শিকি আছোঁ। তোমালোকে হয়তো কিছুমানে চাইছা, কেনেকুৱা হৈছে নাজানো। এইখিনি মোৰ, আৰু ইয়াত আহি খুব ভাল লাগিছে। এইখিনি মোৰ মানে সদায় মনত থাকিব। আৰু মই এইখিনি অসমৰ য'তে যাওঁ চবতে মই এইখিনি কথা কওঁ যে এনেকুৱা এখন বিদ্যালয়ত আহিছিলোঁ, খুব ভাল লাগিছিল। মই এনেকুৱা এখন বিদ্যালয় পোৱা নাই, আজি সঁচাকৈ পাইছোঁ। মই নিজকে গৌৰৱবোধ কৰিছোঁ যে এনেকুৱা এখন বিদ্যালয়ত আহিব পাইছোঁ। আৰু এইখিনি কথা মই সকলোতে ক'ম। মই ভিডিঅ' কৰি লৈছোঁ, এইখিনি মোৰ ইউটিউব চেনেলত দিম মই। ধন্যবাদ। আমি ৰয় অতি ধন্যবাদ দিছোঁ। চৰি পাঠক, তেখেতৰ নামটো কি বুলি কৈছিলোঁ মই? চবৰে মনত হৈছে? নিতুল পাঠক। তেখেতৰ ঘৰ বজালী, নহয় জানো? নয়নতৰাৰ ছেকেণ্ড হিৰো আৰু কৰিগাফাৰ। এতিয়া মই তেওঁৰ লগত একেই, সেই নয়নতৰা থিয়েটাৰ তেওঁ সহযোগী অভিনেতা, তেওঁকো চিনাকি কৰি দিছোঁ। এয়া ত্ৰিদীপ ৰয়। এতিয়া দুয়োগৰাকীয়ে মিলি তেওঁলোকে নাটক কৰে, কিন্তু বাস্তৱত কি কৰে আমি এতিয়া চাওঁ। নাটক মানে মঞ্চত এটা পৰিৱেশত কথা ক'ব পাৰে বা পৰিৱেশত উপস্থাপন কৰিব পাৰে। ইয়াততো পৰিৱেশটো নাই, ইয়াত কেনেকৈ কৰে আমি চবেই চাওঁ। প্ৰথমতে মই ইংৰাজী নাটকৰ ঘৰ আৰু ভঙালী বিহুৰ সেয়া পৰা শুভেচ্ছা জনাইছোঁ। তিনিটিনীয়া আহঁতগুৰি উচ্চ মাধ্যমিক বিদ্যালয়সমূহ ছাত্ৰ ছাত্ৰী আৰু শিক্ষাগুৰুসকলৰ পৰা বহুত বহুত মৰম জ্ঞাপন কৰিছোঁ। আচলতে অভিনয় বুলি ক'লে বিশেষ একো নহয়, আমি সকলোৱে অভিনয় কৰোঁ। অভিনয় তোমালোকৰ পৰা আমিও কৰোঁ, কিন্তু আমি ষ্টেজত কৰোঁ, তোমালোকে ঘৰত কৰা, স্কুলত কৰা, হয়নে নহয়? অভিনয় মানে কি বাৰু জানানে? অভিনয় মানে কি হয়নে নহয়?
অভিনয় তোমালোকে সদায় কৰি থকা আৰু আমি ষ্টেজত কৰিব কাৰণে আমি অভিনেতা হয়নে নহয় অভিনয় মানে আচলতে ফাঁকি হয়নে নহয় মিছা বস্তু এটা সঁচা কৰা হৈছে অভিনয় মই যদি চুৰ আজি যদি মই ষ্টেজত চুৰ হৈ থাকোঁ মই যদি পুলিচ মইতো পুলিচ নহয় মই পুলিচৰ অভিনয় কৰি আছোঁ ই চুৰৰ অভিনয় কৰি আছে হয়নে নহয় অভিনয় গোটেই কৰে খুবেই কৰে আৰু আমি ষ্টেজত কৰিব কাৰণে আমি অভিনেতা কিন্তু আচলতে প্ৰত্যেকজন মানুহ অভিনেতা ভাল অভিনেতা তো যা হওক আমি দুজনে মিলি অভিনয় এটা কৰিবলৈ চেষ্টা কৰিম ঠিক আছে মই বজালী কলেজ যেতিয়া গ্ৰেজুৱেশ্যন কৰি আছিলোঁ আৰু মোৰ ডিপাৰ্টমেণ্ট আছিলে ডিপাৰ্টমেণ্ট অফ থিয়েটাৰ ষ্টাডিজ মই অভিনয়ৰ ওপৰত গ্ৰেজুৱেশ্যন কৰিছোঁ যেতিয়া মই গুৱাহাটী ইউনিভাৰ্চিটিত ফাৰ্ষ্ট নাটক কৰিব আহোঁ 2014 ভাৰ্চিটি ইউনিভাৰ্চিটি আপুনি গম পাইছে চাগে ইউনিভাৰ্চিটিত আহোঁ ইট ফেষ্টিভেল 122খন কলেজৰ মাজত কম্পিটিশ্যন হয় তাত এখন নাটক কৰিছিলোঁ প্ৰতীক্ষা বুলি আৰু নাটকখনৰ ডাইলগ এটা আছে অলপ শুনাই দিব চেষ্টা কৰিছোঁ শিক্ষক আছিল 35 মাহে দৰমহা নোপোৱা এজন পেঞ্চন স্কুলৰ শিক্ষক আচলতে দৰমহা পোৱা নাছিল নহয় সেই বিকলংক চৰকাৰখনে দেউতাক দৰমহা দিব পৰা নাছিল দেউতাক সপোন আছিল আৰু ভৰ্তি কিনিছিল কিন্তু টকাৰ অভাৱৰ কাৰণে দেউতাক সপোনবোৰ সেইদিনাখন ৰাতিপুৱা দেউতাই মোক সুধিছিল জীৱন কিহেৰে কৰিব পাৰে তই জান মই সুধিছিলোঁ দেউতা কিহেৰে দেউতাই কৈছিল মৃত্যুৰে মোৰ প্ৰচণ্ড খং উঠিছিল আৰু ভাত পানী নোখোৱাকৈ গৈ মই নিজৰ ব্যক্তিগত শুই পৰিছিল তাৰ কেইদিনমান পিছত মই পিছফালৰ দুৱাৰখন খুলি উঠি দেখোঁ দেউতা পিছফালৰ আন্তঃস্থলত ওলমি আছিল আৰু মই দেউতাক ধৰিছিলোঁ দেউতা মৃত্যুৰে জানো জীৱন ঘৰ দিব পাৰে টকাই মানুহক কিনিব নোৱাৰে তুমি আমাক এনেকৈ যাব নোৱাৰা দেউতা চৰকাৰ ধিক্কাৰ দিছো তোমালোকক মই মানুহৰ সপোনক পূৰণ কৰিব নোৱাৰা তুমি কিহৰ চৰকাৰ দেউতা তুমি যাবা তোমাৰ সপোনবোৰ সফল কৰিবলৈ মই যুঁজি যাম যুঁজি হাৰিম দেউতা খেলিম মই এই যে হাতত ফাইলটো দেখিছে তাত মোৰ ডকুমেণ্টছবোৰ আছে আপুনি যে খুলিছিল মই দিল্লীলৈ লৈ যাম খেল খেলিছোঁ খেল ইণ্টাৰভিউ দি আছোঁ কিন্তু আজিলৈকে ভাগ্যত এটা চাকৰি আহিব পৰা নাই ভণ্টিয়ে দিব খুলিছিল দাদা দেউতাৰ সপোনবোৰৰ কাৰণে দেউতাৰ সপোনবোৰ সাৰ্থক কৰাৰ কাৰণে মই যদি আমাৰ অফিচাৰ স্কুলৰ লগত মাত্ৰ এৰাতিৰ বাবে বহি দিওঁ মই প্ৰথমত অফিচাৰ ভণ্টিক তাৰ পিছলৈ চলা বুঢ়াই দিছিলোঁ বাগৰি পৰিছিল আৰু কান্দি কৈছিল দাদা এই দেহটো ভালে লাগে কি হ'ব দাদা তোৰ এই দেহটোৰ কোনো মূল্যই নাই ধন্যবাদ মই এইবছৰ আমাৰ কলংক নাটৰ এটি সংলাপ ক'বলৈ চেষ্টা কৰিছোঁ তাত মনালিছাই মোক সুধিব আহিছিলে যে ভুৱনে তাইক কিয় এতিয়া ইগন'ৰ কৰে কিয় এভইড কৰিছে তাৰপিছত মই তাইক কৈছিলোঁ তুমি বোলে বুকুখন ডাক কৰা বোলা এই গোপন জনাৰ পিছত তুমি ভুৱনক ভাল পাই থাকিব পাৰিবানে নোৱাৰা সেইটো মই নাজানো তুমি কি কৰিবা সেয়াও মই নাজানো দুৰ্ভাগ্য পৰিস্থিতি এই গোপন জনাহেঁতেন হয়তো তোমাৰ আৰু ভুৱনৰ প্ৰেমৰ সম্পৰ্কৰ মাজত এই সংঘাত নাহিলেহেঁতেন কিন্তু এই গোপন যিমানেই প্ৰেম কৰোঁ তুমি চাবলৈ বনাইছা পৰম হৈ গৈছে আৰু পৰম কৰিব নোৱাৰি তোমালোকৰ ঘৰলৈ যোৱালি খাই তোমালোকে আমাক ঘৰলৈ দিয়া লোৱা কথাত সেই গোপনৰে কলংক সেই গোপনে আৱিষ্কাৰ কৰিছিল
যিয়ে ভূপনক হতভম্ব কৰিছিল বাকৰুদ্ধ কৰিছিল আৰু সেই উপলক্ষে তোমাৰ আৰু ভূপনৰ প্ৰেমৰ সম্পৰ্কৰ মাজত ভূমিকম্পৰ সৃষ্টি কৰিছিল বৃহৎ ফাট পেলিছিল মোৰ কবৰ সাহস মানে জিভাৰ বাট খাই গৈছে কণ্ঠ যেন ৰুদ্ধ হৈ গৈছে মোৰ শক্তি দিয়া ঈশ্বৰ তোমাৰ কিতাপৰ আলমাৰিটো এখন উপন্যাস বিচাৰি থাকোঁতে এখন ডায়েৰী আৰু এখন ফটো আৱিষ্কাৰ ফটোখন আছিল কমলা পেহী আৰু ডায়েৰীখন লিখিছিল তোমাৰ দেউতাৰাই সেই ডায়েৰীখনত লিখা আছিল তোমাৰ জন্মৰ ৰহস্য সেই ভূপনৰ কমলা পেহীয়ে তোমাৰ জন্মদাত্ৰী মা সম্বন্ধত তুমি ভূপনৰ পৰিয়াল তাইৰ তোমাৰ নিজৰ সম্পৰ্ক আছে বিশ্বাস হোৱা নাই তুমি ডায়েৰীখন পঢ়ি যাবা শুৱনি কথাতে আছে শুনিবা দেউতাৰক পলাব হৈ গৈছে পলাব হৈ গৈছে তুমি এই কলংক এই গোপন হত্যাই আগতেই জানিব লাগিছিল এতিয়া আমি এই কৰিকাফাৰত মই ভাল পাইছিলোঁ সেইদিনা নয়নতৰাৰ যিখন নাটিকা দুটা স্ক্ৰিপ্ট দিবলৈ কাৰণে আহ্বান জনাইছোঁ নাটিকাখনৰ মানে আমাৰ ডাইলগ বিশেষ মনত নাথাকে আমি চাইছে কওঁ স্ক্ৰিপ্ট আমাৰ লগতে থাকে কিন্তু নাটকৰ আমাৰ যিখিনি সংলাপখিনি আমাৰ আচলতে আমি মুখস্থ হৈছে গোটেইখিনি গতিকে সেইখিনি কথা নাই কিন্তু এইটো মোৰ অকণমান ভুল হ'ব পাৰে মই চেষ্টা কৰিছোঁ দুষ্কৃতি ওলাই সুন্দৰৰ নাই কোনো প্ৰয়োজন আমি সুন্দৰ বিচাৰো আৰু আৰু মনে অহোম ৰাতি কৰো আমি সুন্দৰৰ আৰাধনা তহঁতৰ দেখিছিল বেছি হৈছে এনেকুৱা আছিলে তোমালোকৰ ভাল লাগিল এয়াই জীৱন এয়াই পোৱা নোপোৱাৰ মাজেৰে আনন্দ কৰিব পৰাজনেই জীৱন যাত্ৰা তেওঁলোকৰ জীৱন যাত্ৰাত আমি বিদ্যালয়ৰ তৰফৰ পৰা ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ তেওঁলোকে যেনেধৰণে কৰ্ম কৰিছে তেনেধৰণে সফল হওক আৰু আমাৰ মাজত আহি আমাৰ ছাত্ৰ ছাত্ৰীসকলক এইখন উৎসাহ অনুপ্ৰেৰণা দিয়াৰ কাৰণে